নিৰ্বাচনলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী ইতিমধ্যে দেখা গৈছে ডিগবৈ সমষ্টিত আপত ব্যাপক খহনীয়া আপৰ পৰা প্ৰায় দুই শতাধিক লোক আহি যিহেতু দেখা গৈছে এনেদৰে ডিগবৈত বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কাৰ্যসূচী যিহেতু অব্যাহত ৰাখিছে ইতিমধ্যে ডিগবৈ বিধায়ক সুৰেণ ফুকনৰ উপস্থিতিত দুই শতাধিক এনেদৰে তেওঁলোকৰ যি আপৰ সমৰ্থক তেওঁলোকে আপ ত্যাগ কৰি আপৰ পৰা পদত্যাগ কৰি ইতিমধ্যে বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰিছে আৰু এয়া দেখা গৈছে এই বিজেপি এই যোগদানৰ ঢৌ উঠিছে কিন্তু আপত দেখা গৈছে ব্যাপক খহনীয়া ইতিমধ্যে নিৰ্বাচনলৈ মাজত মাত্ৰ আৰু দুটামান দিন বাকী আছে আমাৰ লগত এই বিধায়কগৰাকী আছে তেওঁৰ উপস্থিতিত এনেদৰে দেখা গৈছে যে বিজেপিত যোগদান কাৰ্যসূচী কি কব যিহেতু বৰ্তমান নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন আপত্ত হৈছে বহুত ডাঙৰ ৰেলী হৈছে প্ৰায় দহ হাজাৰ লোক সম্বিত হৈছে আৰু আমাৰ এই অঞ্চলৰে মানে আমাৰ যুৱক সুৰজ মৰাণ তেওঁ চাৰিখন পঞ্চায়তৰ তত্বাৱধায়ক হিচাপে আছিলে আম আদমী পাৰ্টীৰ আৰু যথেষ্ট সংখ্যক তেওঁৰ লগত আম আদমী পাৰ্টীৰ কাৰ্যকৰ্তা আছে প্ৰায় চাৰি পাঁচশ তেওঁৰ লগত আছে আমি জানো আৰু তেওঁ আজি আচলতে আম আদমী পাৰ্টি মৌ ভংগ হৈ আজি আমাৰ লগত ইয়াত যোগদান কৰিছেহি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি আস্থা বিশ্বাস ৰাখি মুখ্যমন্ত্ৰীৰ প্ৰতি বিশ্বাস ৰাখি আৰু আচলতে আজি যিটো ৰেলী হ'ল বা যোৱা সময়ত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰে যেনেধৰণে কাম কাজ কৰিছে অসমত সকলো জাতি জনগোষ্ঠীক লৈ তেওঁ অনুপ্ৰাণিত হৈছে সৰ্বানন্দ সোণোৱালৰ প্ৰতিও অনুপ্ৰাণিত হৈছে সেইকাৰণে ৰাইজৰ সেৱা কৰাৰ মনোভাৱে তেওঁ আহিছে আচলতে তেওঁ নিজে আচলতে সামাজিক দিশত সদায় আগৰণুৱা নিজৰ টকা পইচা খৰচ কৰি যথেষ্ট এই অঞ্চলত ৰাইজৰ কাম কৰিছে আৰু আম আদমী পাৰ্টিকো ইয়াত আচলতে এই অঞ্চলত জন্মদাতা বুলি ক'ব পাৰি য়ং ল'ৰা চল্লিছ বছৰ হৈছে গতিকে তেওঁলোকে ডাঙৰ টিম এটা আছে আপোনালোকে দেখিছে গতিকে তেওঁলোক অহাৰ পাছত নিশ্চয় ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ বিশেষকৈ ডিগবৈ সমষ্টিটোৰ কাৰণে এটা মাইলৰ খুঁটি হিচাপে আমি পৰিগণিত কৰি কৰিম আৰু নিশ্চয় তেওঁ আমি যি নিৰ্বাচন আছে এই নিৰ্বাচনত আচলতে ব্যৱধানটো আমাৰ বাঢ়িব যিহেতু আমি কৈছোঁৱেই পঞ্চাছৰ পৰা ষাঠি হাজাৰ ভোটৰ ব্যৱধানত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ পৰা নিৰ্বাচিত হ'ব আৰু তাত অন্ততঃ তেওঁলোকে আমি এওঁলোকৰ ভোটখিনি বোনাছ হিচাপে আমি পাম গতিকে আমি সকলোকে আদৰণি জনাইছোঁ শুভেচ্ছা আপলৈ চম্বুকৰ মানুহবিলাক মই টানি আনিছিলো মানে দিল্লী চৰকাৰ দিল্লীত এনেকুৱা আমাৰ এতিয়া আপৰ পৰা যিজন আমাৰ এম পি এতিয়া টিকেট পাইছে মনোজ ধৰ্মে তেওঁ মোক কলে আহি মোক লগ কৰিলে তাৰপিছত তেওঁ লগ কৰাৰ পিছত মোক যি হিচাপত মই এইখন চৰকাৰ মানে যেনেকৈ মোক ক'লে দিল্লীত এনেকুৱা আমাৰ পাঞ্জাৱত এনেকুৱা আমাৰ দিল্লীত লাইন ফ্ৰী দিয়া হয় পঢ়া শুনা ফ্ৰী মহিলাসকলৰ কাৰণে বাছ হোৱা ফ্ৰী সেইটো শুনি মই সেইবিলাক শুনি দেখি মই এই দলটোলৈ মই আহিছিলোঁ আহি আজি মই এই দলটোত আজি বহুত কম সময়ত মানে আজি প্ৰায় এক মাহৰ ভিতৰত এই দলটো মই বহুত শক্তিশালী কৰি তুলিছিলোঁ মই আপ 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 আপৰ দলটো আজি তেওঁ মানে মই তেওঁলোকৰ দলৰ এজন নিষ্ঠাবান কৰ্মী আছিলোঁ তেওঁ তেওঁ আমাৰ প্ৰতি একো বিশ্বাসে নাই আমাক মানে এতিয়া যেনেকুৱা কৰিলে মানে গছত উঠাই কটা নিচিনা আমাক সেইদিনা এখন মিটিং আয়োজন কৰিব কলে আমাক মাকুম বালিজানত আমি যেতিয়া মিটিংখন আয়োজন কৰিলো তুমি ক'লে যিমান মানুহ পাৰ সিমান প্ৰায় আমাৰ এইটো এৰিয়াৰ পৰাই আমাৰ চাৰিটা পঞ্চায়তৰ প্ৰায় মোৰ আন্দাৰতে দুহেজাৰ মান মানুহ গৈছিলে দুহেজাৰ পঁচিশ লাখ লাখ টকা খৰচা কৰি আমি মানে অট' ভাড়া কৰি মানুহ বিলাক নিলো তেওঁলোকে আমাক কৈছিলে যে মই তেতিয়া তেওঁ সুধিলো নেকি ছাৰ আমাৰ ইয়াৰ খোৱা বোৱাৰ ব্যৱস্থা কি কয় সুৰজ খোৱা বোৱা ব্যৱস্থা আমাৰ কৰা নহ'ব আমি খোৱা বোৱা বাদত আমি প্ৰত্যেকটো মানুহক আমি এশকৈ পইচা দিম সেই হিচাপে মানুহবিলাকক মই ক'লো এনেকুৱা এনেকুৱা কথা সবেই মানুহবিলাকে আমাৰ দিন হাজিৰা কৰা মানুহবিলাকে নিজক মোৰ কাৰণে কাম এৰি নিজৰ দিন হাজিৰা চাৰিশ টকা হাজিৰা এৰি কিনে মোৰ কাৰণে ওলাই গৈছিলে ওলাই গৈ তাত গৈ দেখিলোঁ যে যিবিলাক অটোৱে মানে তাত এণ্ট্ৰি কৰা নাই তেওঁলোকে এণ্ট্ৰি আকৌ গেটত কৰা নাই তেওঁলোকে এণ্ট্ৰি কৰিছে ফিল্ডৰ মাজত যিবিলাক অটোৱে গৈ কিনে এণ্ট্ৰি কৰা নাই মানুহখিনি নমাইছে গুচি আছে সেইবিলাক অট'বিলাক সিহঁতৰ লিষ্টত নাই সেইবিলাক এখন অ'টত দহটা মানুহ যোৱা মানে এশ টকাকৈ দহটা মানুহ এহেজাৰ টকা আৰু এখন গাড়ী এহেজাৰ দুহেজাৰ সেই হিচাপত মানে প্ৰায় এক ডেৰ লাখ টকা তেওঁলোকে পইচা মোক বাজেটত নিদিলে সেইখিনি পইচা এতিয়া গোটেই ৰাইজ আজি মই চাৰিদিনৰ পৰা ঘৰত হ'ব পৰা নাই ৰাতিপুৱা শুই উঠি দেখোঁ শুই নুঠাৰ আগতে মানুহ মানে আহি তেওঁলোকে এতিয়া তেওঁলোকে যাক মই পইচা দিব পৰা নাই যিখিনি তেওঁলোকে পইচা দিছিলে মই সেইখিনি পইচা মোৰ গাড়ী ভাড়া দিব কাৰণ নহ'ল বাকী মানুহখিনি মোক ৰাইজক সুধিলোঁ ৰাতিপুৱা মই ঘৰত হ'ব পৰা নাই ৰাতিপুৱা শুই উঠোতে দেখোঁ ছটা বজাত মানুহ আহি পাই যায় আমাক পইচা লাগে পইচা লাগে কৈছোঁ মই এনেকুৱা এনেকুৱা কথা লাষ্টততো মই কৈছোঁ আমি মনোজ ধান মোক চিনি নাপাওঁ কোনেও আমি মনোযোগ হওক আমি সুৰজ মৰাণকে চলি পাওঁ আমি এই আপলৈ এই আমি আম আদমী পাৰ্টিলে আমি সুৰজ মৰাণক দেখিয়ে আমি তেওঁৰ মুখখন চাই আমি আছিলোঁ এওঁলোকে এতিয়া কৈছে সুৰজ মৰাণ যিটো দলতে থাকক আম আদমী বা কংগ্ৰেছ বা বিজেপি কিন্তু আমি সেইটো আমি তেওঁক বেয়া নাপাওঁ তেওঁক আমি মুঠতে আমাক তেওঁলোকে কয় মানে তেওঁলোকে কয় যে আমি মানে পাৰ্টি নাচাওঁ আমি সুৰজ মৰাণকে চাওঁ সুৰজমান যিটো পাৰ্টি যিটো দলত থাকিব আমি তেওঁৰ লগতে সদায় থাকিম বুলি তেওঁলোকে কয় সুৰজমান বিজেপিলে অহাৰ কাৰণ কি ইয়াত আপুনি কি আশা কৰিব মই ইয়াত বিজেপি লৈ অহা কাৰণ মানে বিজেপিটো এটা বহুত শক্তিশালী দল আমাৰ গোটেই চৰকাৰখনে বিজেপি বিজেপিৰ কাম দেখিছোঁ আজি নিধি আদৰ্শ বিজেপি যেনেকুৱা আৰু আৰু বিজেপিয়ে কাম বহুত কৰিছে আজি আমাৰ ডিব্ৰুগড় সমষ্টিতে কৈছে আজি কংগ্ৰেছ চৰকাৰে আঠত্ৰিছ বছৰত যিটো কাম কৰিব নোৱাৰিলে আমাৰ বিধায়ক সোৰেণ ভূৱন ডাঙৰে সেই কামটো প্ৰায়তো পাঁচ বছৰতে সম্পূৰ্ণ কৰি শেষ কৰিছিলে এতিয়া মানে যিমানখিনি কাম আগবাঢ়ি গৈছে আমাৰ এই পাঁচ বছৰ প্ৰায় আৰু দুবছৰৰ ভিতৰত আমি দেখিছোঁ যিবিলাক মানুহৰ ঘৰলৈ যোৱা পদূলিবিলাকো মানে পকা হ'বৰ কাৰণে ৰাস মানে সেইবিলাক পকা হ'বৰ কাৰণে বাকী আছে প্ৰায় আৰু গাঁৱৰ কাম চব শেষেই হ'ল আৰু